সুখী সমৃদ্ধিশালী জীৱনৰ কামনা প্ৰত্যেক ব্যক্তিয়ে কৰে। কেতিয়াবা কেতিয়াবা আমাৰ অৱস্থা এনেকুৱা হয়, সফলতা প্ৰাপ্তি কৰাৰ বাবে দিনে ৰাতিয়ে পৰিশ্ৰম কৰাৰ পিছতো জীৱনৰ সকলো ক্ষেত্ৰতে সফলতা প্ৰাপ্তিত বাধা আহি যায় আৰু দুখী হৈ সকলো সুখৰ পৰা বঞ্চিত হৈ থাকিবলগা হয়। আমাৰ সকলোবোৰ সফলতা বিফলতা কুণ্ডলীত থকা গ্ৰহবোৰৰ কাৰণে হয়। জন্মৰ সময়ৰ পৰাই আমাৰ কুণ্ডলীত এটা গ্ৰহৰ প্ৰভাৱ সকলোতকৈ অধিক হয়, যাৰ দ্বাৰা সেই গ্ৰহটোৱে অন্য গ্ৰহৰ সৈতে যুক্ত হৈ কেতিয়াবা শুভ ফল প্ৰদান কৰে আৰু কেতিয়াবা অশুভ ফল প্ৰদান কৰে। সেইবাবে আমি আমাৰ দৈনিক জীৱনশৈলীত যিবোৰ কাম কৰোঁ সেই সকলোবোৰ কাম আমাৰ গ্ৰহবোৰেই কৰাই দিয়ে। সেয়ে আমাৰ জীৱনৰ সফলতা বিফলতাৰ কাৰণ আমাৰ কুণ্ডলীত থকা গ্ৰহবোৰৰ প্ৰভাৱৰ ফলত হয়। য'ত সমস্যা থাকে তাতেই সমাধানো থাকে। জ্যোতিষশাস্ত্ৰয়ো এইটোও কয় যে আমাৰ কুণ্ডলীত যদি কোনোবাটো গ্ৰহৰ স্থিতি অশুভ হয় তেনেহ'লে জ্যোতিষশাস্ত্ৰত কিছুমান সহজ উপায়ৰ কথা উল্লেখ কৰা আছে, যিবোৰ উপায় আমি ব্যৱহাৰ কৰি অতি সহজতে গ্ৰহৰ অশুভ প্ৰভাৱৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। জ্যোতিষশাস্ত্ৰত এনেকুৱা কিছুমান উপায়ৰ কথা উল্লেখ কৰা আছে যিবোৰ উপায় পালন কৰি আমি আমাৰ ভাগ্য পৰিৱৰ্তন কৰি দিব পাৰোঁ। আজি আমাৰ এই ভিডিঅ'টোত সেই উপায়সমূহৰ পৰা এটা উপায় আলোচনা কৰিম, যিটো উপায় কৰি আপুনি আপোনাৰ ভাগ্য উজ্বলাই তুলিব পাৰিব। আজি আমি যিটো উপায়ৰ বিষয়ে ক'বলৈ ওলাইছোঁ সেইটো এটা এনেকুৱা বস্তুৰ সৈতে সম্বন্ধিত হৈ আছে যাৰ ব্যৱহাৰ আমি প্ৰতিদিনে কৰোঁ। নিশ্চিত ৰূপত আজিলৈ আপুনিও সেই বস্তুটোক সাধাৰণ বস্তু বুলিয়ে ভাবি আছে, কিন্তু সেই বস্তুটো ব্যৱহাৰ কেনেকৈ কৰিব লাগে জানিলে আপুনি আচৰিত হৈ যাব। সেই বস্তুটো হ'ল আপুনি শোৱাৰ সময়ত ব্যৱহাৰ কৰা গাৰু। এই গাৰুৰ তলত কিছু বস্তু ৰাখি শুলে মানুহৰ জীৱনত চমৎকাৰিক লাভ হয়। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এই গাৰুৰ তলত এটা বস্তু ৰাখিলেই আমাৰ ধন সম্বন্ধীয় যিকোনো সমস্যা তথা যিকোনো ৰোগৰ পৰা মুক্তি লাভ কৰিব পাৰোঁ। তেনেহ'লে জানি লওঁ আহক গাৰুৰ তলত কি বস্তু ৰাখি শুলে শুভ হয়। এক নম্বৰ, তুলসী গছক হিন্দু ধৰ্মত বহুত পবিত্ৰ আৰু মহত্বপূৰ্ণ মানা হয়। তুলসী আধ্যাত্মিক ধাৰ্মিক তথা বৈজ্ঞানিক গুণেৰে ভৰপূৰ হৈ থাকে। তুলসী গছৰ পাতৰ পৰা ওলোৱা পজিটিভ এনাৰ্জিয়ে আমাৰ বিভিন্ন সংকটবোৰক দূৰ কৰিব পাৰে। তুলসীৰ পাতত এটা চমৎকাৰী শক্তি আছে, সেইবাবে তুলসী গছৰ পাত গাৰুৰ তলত ৰাখি শুলে গভীৰ টোপনি আহে আৰু বেয়া সপোন দেখা নাপায়। মনলৈ বেয়া চিন্তা নাহে আৰু মনলৈ অহা ভয়বোৰ নোহোৱা হৈ যায়। এইটো উপায় একেৰাহে 21 দিন কৰিলে আমাৰ মহত্বপূৰ্ণ কাৰ্যবোৰ একো বাধা নোহোৱাকৈ সম্পূৰ্ণ হৈ যাব। সকলোবোৰ কামতে সফলতা প্ৰাপ্তি হ'ব আৰু আমাৰ দুৰ্ভাগ্য সৌভাগ্যলৈ পৰিৱৰ্তন হ'ব। প্ৰতিদিনে তুলসী পাত চেঞ্জ কৰি থাকিব। নম্বৰ 2, আপোনাৰ যদি এনেকুৱা অনুভৱ হয় যে আপোনাৰ ভাগ্যই আপোনাক সহায় কৰা নাই আৰু আপুনি সকলোবোৰ কামতে বিফল হোৱাৰ বাবে আপোনাক নিৰাশাই আগুৰি ধৰিছে, তেনেহ'লে এইটো উপায় কৰিব। আপুনি ৰাতি গাৰুৰ তলত এটা ময়ূৰৰ পাখি ৰাখিব আৰু ৰাতিপুৱা উঠিয়েই সকলোতকৈ আগতে ময়ূৰৰ পাখিটোক দৰ্শন কৰিব। এনেকুৱাকৈ কিছুদিন কৰি থাকিব। আপোনাৰ কুণ্ডলীত থকা গ্ৰহবোৰৰ দুখ লাহে লাহে কমাবলৈ ধৰিব আৰু আপোনাৰ সকলোবোৰ কাম হ'বলৈ আৰম্ভ কৰিব। নম্বৰ 3, যদি আপোনাৰ বহুত ধাৰ হৈ গৈছে আৰু সেই ধাৰবোৰ আপুনি পৰিশোধ কৰিব পৰা নাই, আপুনি আৰ্থিক সমস্যাত ভুগি আছে, আপোনাৰ ঘৰত টকা পইচা জমা নাথাকে, নাইবা আপুনি যিমানখিনি উপাৰ্জন কৰে সেই টকাখিনিৰে আপুনি আপোনাৰ পৰিয়ালটো চলাবলৈ অসুবিধা হয়, তেনেহ'লে এইটো সহজ উপায় কৰিব। এখন ৰঙা কাপোৰত অলপ নিমখ কেঁচা হালধি অলপ সিন্দুৰ বান্ধি লৈ গাৰুৰ তলত ৰাখি শুই থাকিব। কিছুদিনৰ ভিতৰতে আপোনাৰ সমস্যাৰ সমাধান পাই যাব আৰু আৰ্থিক স্থিতিও মজবুত হ'ব। নম্বৰ 4, সোণ আৰু ৰূপ এই দুয়োটা ধাতুৰে সম্বন্ধ আমাৰ গ্ৰহবোৰৰ সৈতে আছে, সেয়ে গাৰুৰ তলত সোণ নাইবা ৰূপৰ কইন্স ৰাখি শুলে আমাৰ আৰ্থিক তথা পাৰিবাৰিক সমস্যাসমূহৰ পৰা মুক্তি লাভ কৰিব পাৰি আৰু ব্যৱসায় তথা চাকৰিৰ ক্ষেত্ৰত উন্নতি হয়। এইখিনিয়ে আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।